এবাৰ ৰাজ্য সংগঠিত হৈছে এক অতি নাভূত নাশ্ৰুত ঘটনা দ্বিতীয় স্বামীয়ে এতিয়া বিক্ৰী কৰিলে প্ৰথম স্বামীৰ সন্তানক হয় আপুনি ঠিকেই শুনিছে এইখন ৰাজ্যতে এই ধৰণৰ ঘটনা সংগঠিত হৈছে আৰু এই যে সমগ্ৰ ঘটনা ঘটনা অনুসৰি যদি আমি চাবলৈ যাওঁ তেনেহলে সামাজিক মাধ্যম যোগে এজন পুৰুষে এগৰাকী মহিলাৰ সৈতে চিনাকি হৈছিল আৰু সেই মহিলাগৰাকীৰ সন্তান আছিল চাৰিটা আৰু চাৰিটা সন্তান সহ সেই মহিলাগৰাকীক পলুৱাই আনিছিল পুৰুষে আৰু তাৰ পিছতেই সেই যিজন দ্বিতীয় স্বামী সেই দ্বিতীয় স্বামীয়ে এতিয়া প্ৰথম স্বামীৰ সন্তানক বিক্ৰী কৰিছে আমি আপোনালোকক দৃশ্যাংশ দেখুৱাই দিবলৈ চেষ্টা কৰিছো এইখন ৰাজ্যতে এই ধৰণৰ এক আজব ঘটনা সংঘটিত হৈছে বুলি ক'ব লাগিব আৰু ঘটনাৰ স্থান হৈছে মংগলদৈ মংগলদৈত এবাৰ পৰকীয়া প্ৰেমৰ ভয়ংকৰ ঘটনা সংঘটিত হৈছে দ্বিতীয় স্বামীয়ে বিক্ৰী কৰিলে প্ৰথম স্বামীৰ সন্তানক ঘটনা অনুসৰি কলাইগাঁও গেৰুৱা শান্তিপুৰৰ নিবাসী নয়ন জ্যোতি দেৱকাশ্যপ নামৰ এজন যুৱকে প্ৰায় তিনিমাহ পূৰ্বে সামাজিক মাধ্যমত চিনাকি হৈ চাৰিটা সন্তানৰ এগৰাকী মহিলা সন্তানসহ পলুৱাই আনিছিল আৰু পলুৱাই আনি মংগলদৈ গেৰিমাৰীৰ এটা ভাড়া ঘৰত বাস কৰি আছিল তাৰ কিছুদিন পিছতেই পূৰ্বৰ চাৰিটা সন্তানৰ এজনক মাতৃৰ অজ্ঞাতে বঙাইগাঁও শালমৰাৰ এহাল দম্পত্ৰীক মাত্ৰ 35,000 টকাৰ বিনিময়ত বিক্ৰী কৰিছে আমি আপোনালোকক দৃশ্যাংশ দেখুৱাই যোৱাৰ চেষ্টা কৰিছো এইজনেই হৈছে কেইজন নয়নজ্যোতি দেৱকাশ্যপ দৰং জিলাৰ শিশু সুৰক্ষা বিভাগে উক্ত ঘটনা সম্ভেদ পাই মংগলদৈ আৰক্ষী থানাত খবৰ দিয়াত আৰক্ষীয়ে ঘটনাৰ তদন্ত কৰি শিশুটিক উদ্ধাৰ কৰাৰ লগতে স্বামী নয়নজ্যোতি কাশ্যপ আৰু মধ্যস্থতাকাৰী আৰু বঙাইগাঁৱৰ শিশু ক্ৰয় কৰা ব্যক্তিগৰাকীক ইতিমধ্যে আটক কৰিছে আৰু ইতিমধ্যে আটাইকেইজনকে মংগলগৈ আদালতত হাজিৰ কৰোৱাই জেল হাজতলৈ প্ৰেৰণ কৰিছে আমি আপোনালোকক দৃশ্যাংশ দেখুৱাই যোৱা হেঁচা কৰিছো মথুৰা ওপৰত মংগলগৈত এবাৰ পৰকীয়া প্ৰেমৰ ভয়ংকৰ ঘটনা বুলি ক'ব লাগিব দ্বিতীয় স্বামীয়ে বিক্ৰী কৰিছে প্ৰথম স্বামীৰ সন্তানক উল্লেখ কৰিব লাগিব যে কলাইগাঁও গেৰুৱা শান্তিপুৰৰ নিবাসী নয়নজ্যোতি দেৱকাশ্যপ নামৰ এজন যুৱকে প্ৰায় তিনিমাহ পূৰ্বে সামাজিক মাধ্যমত চিনাকি হৈ চাৰিটা সন্তানৰ এগৰাকী মহিলা সন্তানসহ পলুৱাই আনিছিল আৰু সন্তানসহ পলুৱাই আনি ভাড়া ঘৰত ৰাখিছিল তাৰ কিছুদিনৰ পিছতেই সেই চাৰিটা সন্তানৰ এজনক মাতৃৰ অজ্ঞাতে সেই চাৰিটা সন্তানৰে এজন এটি সন্তানক মাতৃৰ অজ্ঞাতে বঙাইগাঁও শালমৰা এহাল দম্পত্ৰীক 35,000 টকাৰ বিনিময়ত বিক্ৰী কৰিছে আমি আপোনালোকক দৃশ্যাংশ দেখুৱাই যোৱা হেঁচা কৰিছো মথুৰাৰ ওপৰত মংগলদৈত এবাৰ পৰকীয়া প্ৰেমৰ এইবাবেই এই ধৰণৰ ঘটনা সংঘটিত হৈছে দ্বিতীয় স্বামীয়ে বিক্ৰী কৰিছে প্ৰথম স্বামীৰ সন্তানক বিক্ৰী কৰিছে দ্বিতীয় স্বামীয়ে আৰু উল্লেখ কৰিব লাগিব কলাইগাঁও গেৰুৱা শান্তিপুৰৰ নিবাসী নয়নজ্যোতি দেৱকাশ্যপ নামৰ যুৱক এজনে প্ৰায় তিনিমাহ পূৰ্বে সামাজিক মাধ্যমত চিনাকি হৈছিল সেই মহিলাগৰাকীৰ সৈতে কিন্তু সেই মহিলাগৰাকীৰ আছিল চাৰিটাকৈ সন্তান আৰু সেই নয়নজ্যোতি দেৱকাশ্যপ নামৰ যুৱকজনে সেই মহিলাগৰাকীক চাৰিটা সন্তানসহ পলুৱাই লৈ আহিছিল পলুৱাই লৈ আহি ৰাখিছিল এটা ভাড়াঘৰত ভাড়াঘৰত আছিল ঠিকেই আছিল কিন্তু তাৰ পিছতেই কিন্তু চাৰিটা সন্তানৰ এটি সন্তানক মাতৃয়ে গম নোপোৱাকে বঙাইগাঁও শালমৰাৰ এহাল দম্পত্ৰীক মাত্ৰ 35,000 টকাৰ বিনিময়ত বিক্ৰী কৰিছে দৰং জিলাৰ শিশু সুৰক্ষা বিভাগে উক্ত ঘটনা সম্ভেদ পাই মংগলদৈ আৰক্ষী থানাত খবৰ দিয়া আৰক্ষীয়ে ঘটনাৰ তদন্ত কৰি শিশুটিক ইতিমধ্যে উদ্ধাৰ কৰিছে আমি জনাই যোৱাৰ চেষ্টা কৰিছো দ্বিতীয় স্বামীয়ে বিক্ৰী কৰিলে প্ৰথম স্বামীৰ সন্তানক যোৱা শনিবাৰে 1098 যিটো আমাৰ চাইলেণ্ট ছাৰ্ভিচ আছে তাত এটা ইনফৰ্মেশ্যন আহিলে যে আমাৰ চহৰৰ নিকটৱৰ্তী প্ৰফুল্ল নগৰত ভাৰতীয় হিচাপে থকা নয়নজ্যোতি দেৱকাশ্যপ নামৰ ব্যক্তি এজনে অবৈধভাৱে সন্তান এটা বিক্ৰী কৰিছে তাৰপিছতে আমাৰ চাইল্ডলাইন টীম গৈছে তাতে যি ঠাইত ভাৰতীয় হিচাপে আছিলে তাত গৈ কিছু অনুসন্ধান কৰে কিছু ইণ্টাৰভেনশ্যন কৰাৰ পিছতে তেওঁলোকে গাঁওবুঢ়া বা স্থানীয় ৰাইজৰ সহযোগত এই কামখিনি কৰিছে তাৰপৰা আহি মংগলদৈ আৰক্ষী থানাত এটা গোচৰ ৰুজু কৰে নিশা আৰু তাৰ ভিত্তিতেই খুব সুন্দৰভাৱে সুকলমৰে আমাৰ আৰক্ষী বিভাগৰ তৎপৰতাত যোৱাকালি বঙাইগাঁৱৰ শালমাৰাৰ পৰা সেই শিশুটিক উদ্ধাৰ কৰি অনা হয় এতিয়া অভিযোগ আহিছে তেওঁলোকে টকাৰ লেনদেন কৰিছে আৰু টকাৰ লেনদেন কৰি তেওঁলোকে যদিও কৈছে আচলতে বিক্ৰী কৰা নাই কিন্তু পইচাৰ হয়তো তাত কিছু ট্ৰেঞ্জেকশ্যন হৈছে এই কথাটো অভিযোগটো আহিছে আচলতে আপোনালোকে হয়তো জানে সকলোৱে আমি এৱাৰনেছ কৰি আছোঁ যে বৈধভাৱে সন্তান তুলি লোৱাৰ যিটো ব্যৱস্থা যিটো লিগেল এডপশ্যন এটা প্ৰচিডিঅ'ৰ আছে সেই প্ৰচিডিঅ'ৰ মতে আমাৰ কাৰাত ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে আৰু তেনেকুৱা ধৰণৰ ব্যৱস্থাৰে আইনী ব্যৱস্থাৰে সন্তান তুলি লোৱাৰ এটা প্ৰক্ৰিয়া আছে কিন্তু আমি ইয়াত যিটো প্ৰক্ৰিয়াৰে তেখেতসকলে সন্তানটো তুলি লৈছে এইটো কেতিয়াও বৈধ নহয় এইটো এটা অবৈধ প্ৰক্ৰিয়াৰ মাজত তেওঁলোকে কামটো কৰিছে গতিকে নিশ্চিতভাৱে আইনে যি ব্যৱস্থা লয় আৰু তাৰ পৰি তেনেকেই
তেওঁলোকে শাস্তি পাব বুলি আমি নিজে অনুভৱ কৰোঁ। এতিয়া আমাৰ সখী ওৱান ষ্টপ চেণ্টাৰ আছে, তাত আমাৰ মাক মাক মানে আমাৰ যিয়ে অবৈধভাৱে তুলি লোৱা যিগৰাকী মাক, সেই মাকৰ লগত সন্তানটি আছে আৰু অহাকালি চাইল্ড ৱেলফেয়াৰ কমিটিত তেখেতসকলক হাজিৰ কৰোৱা হ'ব আৰু চাইল্ড ৱেলফেয়াৰ কমিটিয়ে যি ধৰণৰ সিদ্ধান্ত লয়, কাৰণ আমাৰ সুৰক্ষিত ভৱিষ্যত এটা আমি প্ৰদান কৰিব লাগিব শিশুসকলক বা তেখেতসকলৰ সেই শিশুখেতিক, গতিকে তেওঁলোকে যি ধৰণৰ সিদ্ধান্ত দিয়ে সেইমতে তেওঁলোকৰ ভৱিষ্যত পুনৰ সংস্থাপনৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব পৰা যাব। অৱশ্যে যিটো আমাৰ প্ৰাৰম্ভিক তদন্ত বা প্ৰাৰম্ভিক যিটো অনুসন্ধান বা তেওঁলোকৰ লগত কথা বতৰা পাতি আমি এটা কথা নিশ্চিত হৈছোঁ, যিগৰাকী আমি মাতৃৰ সন্তান অবৈধভাৱে বিক্ৰী কৰা বুলি অভিযোগটো আহিছে, সেইগৰাকী মাতৃৰ ঘৰ একচুৱেলি ডিব্ৰুগড় জিলাত আৰু তেওঁলোকে সামাজিক মাধ্যমৰ জৰিয়তে চিনাকি হয় আৰু তিনিটা সন্তানসহ মাতৃগৰাকীক বা মহিলাগৰাকীক এই যি নয়নজ্যোতি দেৱশৰ্মা নামৰ ব্যক্তিগৰাকীয়ে বিবাহ কৰাইছে। আচলতে এই সন্তানকেইটা কিন্তু নয়নজ্যোতি দেৱশৰ্মাৰ নহয়, এই কথাটো মাতৃগৰাকীয়ে আমাক অৱগত কৰাইছে। মানে এতিয়া আমি যিহেতু আমাৰ সন্তানটো উদ্ধাৰ হ'ল আৰু যিখিনি অভিযোগ আহিছিলে নিশ্চিতভাৱে তাৰ সত্যতাখিনি প্ৰতিপন্ন হ'ব ধৰিছে, গতিকে পৰৱৰ্তী সময়ত নিশ্চিতভাৱে আমি তেখেতসকলৰ লগত যোগাযোগ কৰি যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 আৰু 7099017110 নম্বৰত।